নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জানাইছোঁ। যোৱাকালি অনুষ্ঠিত হৈ যোৱা 21 আগষ্ট তাৰিখে অনুষ্ঠিত হৈ যোৱা আপোনালোকৰ যিটো ইভিনিং শ্বিফ্টত ক্লাছ 8ৰ কাৰণে আপোনালোকৰ গ্ৰেড 4 পদৰ পৰীক্ষা অনুষ্ঠিত হৈ গৈছিল, সেই পৰীক্ষাটোৰ আপোনালোকৰ এটা আমি এক্সপেক্টেড কাট অফ মাৰ্কৰ এনালাইজ লৈ আহিছোঁ। গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব। চ' এক্সপেক্টেড কাট অফ মাৰ্ক হয় এইটো আপোনালোকে এটা এনালাইজ কৰি চাব পাৰিব। আৰু লগতে আপোনালোকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'বলৈ নাপাহৰিব। চ' আমি কাট অফ মাৰ্কছ আৰম্ভ কৰাৰ আগতে আপোনালোক কেইটামান কথা কৈ ল'ব ওলাইছোঁ। চ' যিহেতু আপোনালোকৰ কুৱেশ্যনখন পেপাৰখন খুব বেছি আপোনালোকৰ সহজ হোৱা নাছিল, আপোনালোকৰ যিটো ক্লাছ 8 লেভেলৰ পৰীক্ষা আছিল, ত' সেই হিচাপে আপোনালোকৰ কুৱেশ্যন পেপাৰখন অলপ বেছি ষ্টেণ্ডাৰ্ড হৈছে। আপোনালোকৰ মিনিমাম HS পাছৰ যিটো লেভেলত কুৱেশ্যন পেপাৰ হ'ব লাগিছিল, ত' সেনেকুৱা ধৰণৰ কুৱেশ্যন পেপাৰ হৈছে। আপোনালোকৰ যথেষ্টখিনি টাফ কুৱেশ্যন হৈছে। আপোনালোকৰ যিসমূহ মেথছ আহিছিল, মেথছসমূহ আপোনালোকৰ ডাইৰেক্টলি অহা নাই, চ' মেথছসমূহতো আপোনালোকৰ যথেষ্টখিনি টাইম গুচি যায়। চ' সেই হিচাপে আপোনালোকৰ টাইমটো আপোনালোকে মেইনটেইন কৰিব পৰা নাই। বেছিকেলি মেইন পইণ্ট হৈছে আপোনালোকৰ টাইমটো আপোনালোকে মেইনটেইন কৰিব পৰা নাই। 120 মিনিটত 135টা কুৱেশ্যন কৰিব পৰা নাই। কোনোবাই যদি আপোনালোকৰ মেথছৰ কুৱেশ্যনখিনি সম্পূৰ্ণৰূপে কৰিবলৈ গৈছে, তেনেহ'লে আপোনালোকৰ জিকে বা ৰিজনিঙৰ কুৱেশ্যন মিনিমাম 20টা 30টা আপোনালোকৰ ৰৈ গৈছে। তেনেকুৱা ধৰণৰ প্ৰায়খিনি কেণ্ডিডেটৰ হৈছে। চ' আমি সমীক্ষা কৰি যিটো দেখা পাইছোঁ আপোনালোকৰ আপোনালোকৰ ক্লাছ 8 লেভেলত মিনিমাম আপোনালোকৰ 1,06,000 কেণ্ডিডেটে এপ্লাই কৰিছিল, যদিও মিনিমাম আপোনালোকৰ 1,00,000 পৰীক্ষাত অৱতীৰ্ণ হৈছিল। 1,00,000 অৱতীৰ্ণ হোৱাৰ 6,000টো আপোনালোকৰ বিশেষ কাৰণবশতঃ হয়তো পৰীক্ষাত অৱতীৰ্ণ হোৱা নাই। চ' আমি 1,00,000ৰ ওপৰত ভিত্তি কৰি এইটো এক্সপেক্টেড কাট অফ মাৰ্কটো আমি নিৰ্ধাৰণ কৰিছোঁ। চ' আপোনালোকৰ এই 1,00,000 কেণ্ডিডেটৰ আমি যিটো সমীক্ষা কৰি পাইছোঁ, ইয়াৰে কিন্তু আপোনালোকৰ প্ৰায় 60,000 কেণ্ডিডেটে আপোনালোকৰ 30টা কুৱেশ্যন নকৰিলে, মানে আপোনালোকৰ মিনিমাম 100 মাৰ্কছৰ কুৱেশ্যনে কৰিছে প্ৰায় 60,000 কেণ্ডিডেটে। ইয়াৰে আপোনালোকৰ মিনিমাম 20,000 কেণ্ডিডেটে আপোনালোকৰ 20টা 15টা কুৱেশ্যন কিন্তু এৰি আহিছে। চ' এনেদৰে আপোনালোকে যদি চাবলৈ যায়, প্ৰায় 80% কেণ্ডিডেটে আপোনালোকৰ 20টাতকৈ অধিক কুৱেশ্যন আপোনালোকৰ এৰি আহিছে, মানে আপোনালোকৰ মিনিমাম 100ৰ পৰা 110 কুৱেশ্যন এটেম্প কৰিছে। চ' এই ক্ষেত্ৰত যদি আমি চাবলৈ যাওঁ, আপোনালোকৰ খুব কম সংখ্যক কেণ্ডিডেটে আপোনালোকৰ 130ৰ পৰা 135 গোটেইকেইটা কুৱেশ্যন এটেম্প কৰিছে। চ' কৰিছে যদিও খুব কম সংখ্যকহে আপোনালোকৰ 130তকৈ অধিক কুৱেশ্যন এটেম্প কৰিছে। ত' আপোনালোকে যদি এতিয়া কাট অফ মাৰ্কটো চাবলৈ যায়, আপোনালোকে যদি এটেম্প কৰিছোঁ, আপোনালোকৰ মেথছ বা জিকেৰ কিছুমান কুৱেশ্যন খুব টান আহিছে, আমি যেতিয়া যিবোৰ কুৱেশ্যন কেতিয়াও হয়তো শুনা নাই, দুই এটা তেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে। চ' আপোনালোকৰ কাট অফ মাৰ্কটো যদি আমি আনৰিজাৰ্ভৰ ফালে চাবলৈ যাওঁ, আৰু ইয়াতে আপোনালোকৰ কাট অফ মাৰ্কটো এইটো ফাইনেল কাট অফ মাৰ্ক নহয়, আপোনালোকৰ ৰিটেন এক্সামৰ কাট অফ মাৰ্ক হ'ব। যিহেতু আপোনালোকৰ এটা পষ্টৰ কাৰণে দুজন কেণ্ডিডেটক ছিলেক্ট কৰা হ'ব, সেই গতিকে আপোনালোকৰ কাট অফ মাৰ্কটো অলপ কমিব। ইয়াত আপোনালোকৰ আনৰিজাৰ্ভৰ কাৰণে আমি কাট অফ মাৰ্ক লৈছোঁ 80ৰ পৰা যদি এবভ পাইছে, আপোনালোকে মিনিমাম ধৰক 80ৰ পৰা 85 যদি আপোনালোকে আনৰিজাৰ্ভ কেটেগৰী হয়, 80ৰ পৰা 85 পালে আপোনালোকৰ লিষ্টত নাম আহিব, মানে আপোনালোকৰ নেক্সট যিটো আপোনালোকৰ ইণ্টাৰভিউ হ'ব, স্কিল টেষ্ট হ'ব। চ' সেই পৰীক্ষাটোলৈ আপোনালোকে যাব পাৰিব যদি আপোনালোকে 80-85 মাৰ্কছ লাভ কৰে। নেক্সট, আপোনালোকে যদি EWS কেটেগৰীৰ কেণ্ডিডেট হয়, ত' আপোনালোকে 76-79ৰ ভিতৰত যদি মাৰ্কছ লাভ কৰে, তেতিয়াহ'লে আপোনালোকে এইটো আমি মিনিমাম মাৰ্কছটো এটা এভাৰেজটো কৈছোঁ। চ' আপোনালোকে 76-79 মাৰ্কছ পালে আপোনালোকে পোৱাৰ চান্স আছে, মানে আপোনালোকৰ লিষ্টত নাম অহাৰ চান্স আছে। নেক্সট, আমি OBCৰ কাৰণে আমি এই কাট অফ মাৰ্কটো নিৰ্ধাৰণ কৰিছোঁ প্ৰায় 75-79ৰ ভিতৰত যদি আপোনালোকৰ মাৰ্কছটো থাকে, আপোনালোকৰ এটা সুৰক্ষিত আপোনালোকে স্থান বুলি ভাবিব পাৰে। নেক্সট, আপোনালোকৰ SC ST ৰ কাৰণে আপোনালোকে 65 এবভ যদি আপোনালোকে পায়, তেতিয়াহ'লে আপোনালোকৰ মিনিমাম আপোনালোকে যদি 65 যদিও পায় SC ST কেণ্ডিডেটসকলে, ক্লাছ 8ৰ কাৰণেহে এইটো হয়, ত' আপোনালোকৰ লিষ্টত নাম অহাৰ চান্স আছে। আনহাতে ইয়াত এটা আপোনালোকৰ ইম্পৰ্টেণ্ট পইণ্ট হৈছে, চ' যিহেতু আপোনালোকৰ মহিলাসকলৰ কাৰণে, ওমেনখিনিৰ কাৰণে আপোনালোকৰ 30% ছিট ৰিজাৰ্ভেশ্যন আছে, ত' এইখিনিত আপোনালোকৰ মহিলাসকলৰ কাৰণে যথেষ্টখিনি কাট অফ মাৰ্ক কিন্তু কমিব। যিহেতু আপোনালোকৰ আমি যদি ৰেচিঅ' হিচাপে চাবলৈ যাওঁ, আপোনালোকৰ মহিলাখিনি যথেষ্ট সংখ্যক কম মহিলাই এপ্লাই কৰিছে এই গ্ৰেড 4ৰ আপোনালোকৰ 8 পাছৰ কাৰণে। চ' মহিলাখিনি কাট অফ মাৰ্ক কমিব। চ' আপোনালোকে যদি মহিলাখিনি অৰ্থাৎ ওমেন কেটেগৰী কেণ্ডিডেটসকলে যিকোনো কেটেগৰী হ'লেও আপোনালোকে ধৰক SC OBCৰ মহিলাসকলৰ কাৰণে বেছি কমিব, আনৰিজাৰ্ভটো কমিব, ত' আপোনালোকে 55 যদি মাৰ্কছ পায় মহিলাসকলে, ওমেন কেটেগৰী আপোনালোকে সুৰক্ষিত বুলি ভাবিব পাৰে, মানে আপোনালোকৰ নেক্সট প্ৰচেছ হ'লে আপোনালোকৰ ফাৰ্ষ্ট লিষ্টত নাম অহাৰ চান্স আছে। চ' এইটো আমি এক্সপেক্টেড কাট অফ মাৰ্ক আলোচনা কৰিলোঁ। চ' আপোনালোকে যদি ক্লাছ 8ৰ পৰীক্ষাত অৱতীৰ্ণ হৈছে, আপোনালোকে কিমানটা কুৱেশ্যন এটেম্প কৰিলে কিমান মাৰ্ক পোৱাৰ চান্স আছে, চ' সেইখিনি ভালদৰে কমেণ্ট বক্সত কমেণ্ট কৰিব, তেতিয়া আমি ভালদৰে আৰু এটা এক্সপেক্টেড কাট অফ মাৰ্ক নিৰ্ধাৰণ কৰিব পাৰিম। চ' ভিডিঅ'টো এইখিনি আছিল, ধন্যবাদ।